আজি কোটি কোটি সপোনে উৎসাহ উদ্দীপনা পাইছে মুদ্রা লোনৰ পৰা। আগতে মই ঘৰতে জলপান বনাই ওচৰ চুবুৰীয়াক বেচিছিলো, তাৰ পিছত মোৰ বিজনেছ আৰু বাঢ়িব ধৰিলে, যেনে কিটি পাৰ্টি, গেট টুগেডাৰ। তাৰপিছত ভাবিলো মেচিন লৈ মোৰ বিজনেছ কিয় বঢ়াই নিদিওঁ। তেতিয়া কামত আহিল মুদ্রা যোজনা। আজি মোৰ নিজা এটা ইউনিট আছে, তাত আমি 4-5 জনী মিলি কাম কৰোঁ। এতিয়া ভাবিছো মোৰ নিজৰ এখন বেকাৰী খুলিম। প্ৰধানমন্ত্ৰী মুদ্রা যোজনা, প্ৰয়োজন অনুৰূপ লোন, আশা অনুৰূপ উন্নতি।